বিভিন্ন দলসমূহৰ মাজত সাংস্কৃতিক হেল্ল' ৰাইজ, কেনে আছে? আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ এটা ইউনিক প্ৰডাক্ট। সেয়া হ'ল এখন ইলেক্ট্ৰিক আইনা, এটা বেলেগ ধৰণৰ ঘড়ী আৰু এখন ফটোগ্ৰাফিক ফেন। হেল্ল' ফ্ৰেণ্ডছ, তো আজি মোৰ লগত আছে বিকাশ চানচেটি আৰু এখেতসকল আছে, এখন এখন আপোনাৰ দেখিছে ফেনৰ ফেন বুলি আপোনালোকে গম পায়নে? এখন কিন্তু ফেন নহয়, এতিয়া টেকনিকটো মই দেখাই আছোঁ চাওক। যাতো বেছি সেইটো হ'ল হেলোগ্ৰাম 3D LED ফেন। তাতে আপুনি যিকোনো সময়ত আপোনাৰ যেনেকুৱা প্ৰগ্ৰাম আছে তাৰ ফটোবিলাক আপুনি আপলোড কৰিব পাৰে, তাত লগাব পাৰে, সেইটোৱে ডিছপ্লে হৈ থাকিব, ভিডিঅ'বিলাক আপুনি ডিছপ্লে কৰি থাকিব। যেনেকৈ এতিয়া জন্মাষ্টমীৰ প্ৰগ্ৰাম আছে, আমি জন্মাষ্টমীৰ ফটো লগাইছোঁ ইয়াত, আপুনি দেখিব পাই আছে। এইটো আপুনি যিকোনো ৰেষ্টুৰেণ্ট, ঘৰত, যিকোনো জেগাত আপুনি লগাব পাৰে। আপোনাৰ এডভাৰটাইজমেণ্টৰ কাৰণে এইটো নতুন বস্তু আহিছে, আপুনি যিকোনো এডভাৰটাইজমেণ্ট ইয়াত কৰিব পাৰে। আৰু এটা বস্তু আপোনাক দেখাই আছোঁ, এখন ইউনিক এখন আইনা, এইটো চাওক, এইটো ঘড়ীৰ দৰে বস্তুটো। আৰু এইখন হ'ল আইনা, ইয়াত যদি আমি দি দিওঁ অন, চেঞ্জ হ'ব, ইয়াত চাওক মই অন কৰিলোঁ আৰু ইয়াত অফ কৰিলোঁ, মানে ইয়াৰ ভিতৰত এটা টেকন'লজি আছে। এতিয়া ধৰক আপুনি, আমি যেতিয়া ব্যৱহাৰ কৰোঁ আইনাবিলাক, যেতিয়া আমি ব্যৱহাৰ কৰোঁ তেতিয়া ৰাতি কেতিয়াবা সন্মুখতে আমি আইনাৰ ফ'কাছটো নাপাওঁ, তেতিয়া এনেকুৱা ধৰণৰ টেকন'লজি ইউজ হয়। এইটো তিনিবাৰকৈ চেঞ্জ হ'ব লাইনটো, সেইটো হ'ল LED মিৰাৰ। ইয়াতে তিনিটা টাইপৰ আমি লাইট জ্বলাব পাৰিম, চিচুৱেশ্যন চাই তুমি লাইটটো চেঞ্জ কৰিব পাৰিবা। এইটো ঘৰত যিকোনো ডেকৰেশ্যনত আপুনি ব্যৱহাৰ কৰিব পাৰে। তাৰপিছত হ'ল এইটো LED ক্লক ঘড়ী, তাতে আপুনি যিকোনো জেগাত, ৰেষ্টুৰেণ্ট এইবিলাকত লগালে বেলেগ এটা লুক আহে। ইয়াৰ ওপৰত এতিয়া আনিব পৰা নাই, শ্বাটাৰ লক আহে, যোনটো কিবা চুৰ কোনোবা কৰিলে আগতীয়াকৈ জনাই দিয়ে যে কিবা চুৰ হৈ আছে। ৰেষ্টুৰেণ্ট এইবিলাক ঘৰত, আজিকালি যোনটো মডাৰ্ণ ঘৰ বনে তাতে এইবিলাক ইউজ কৰে, কিচেনত, বাথৰুমত, তাৰপিছত কৰিডৰত মানুহে সজায় লাইট মিৰাৰটো, গ্লাছটো। তাৰপিছত এই ঘড়ীটো ৰেষ্টুৰেণ্ট এইবিলাকত যোনটো বস্তু হয় তাত ইউজ হয়। আজি নমস্কাৰ, আজি আমি ইয়াত উপস্থিত হৈছোঁ আমাৰ অকণমান ইউনিক প্ৰডাক্ট লৈ পেলাই। আপোনালোকে নিশ্চয় চাবলৈ পাই আছে, আমি কানহাৰ যিকেইটা ঝুলনা আছিলে সেইকেইটা শ্ব' কৰিছোঁ, আৰু বাকী আমাৰ শ্ব'ৰুমটো তেজপুৰত আছে, SS ইউনিক প্ৰডাক্টৰ নামত। আপোনালোকে যদি তেজপুৰত আহে বিভিন্ন ধৰণৰ ইউনিক প্ৰডাক্ট চাবলৈ পাব, আৰু বহুত বস্তু আছে যিটো আমি ইয়াত শ্ব' কৰিব পৰা নাই। অকল আমি কানহাৰ কাৰণে অকণমান ঝুলনা টুলনা, টাপ চাপ, তেখেতৰ গা ধোৱা বাথ আৰু আমাৰ মিৰৰ, আপোনালোকে নিশ্চয় চাব পাই আছে, কিবা নিয়ন লাইটৰ এই ঘড়ী, তেনেকুৱা টাইপৰ বহুত ডিফাৰেণ্ট টাইপৰ বস্তু আছে। আপোনালোকে ডেফিনেটলি যদি তেজপুৰত আহে ভালকৈ চাব পাৰিব। আৰু আমাৰ হলোগ্ৰাম ফেন আছে, এইটো আপোনালোকে চাগে আপোনালোকে চালেই, এইটো বহুতেই ইউনিক প্ৰডাক্ট। আপোনালোকে আহক, এবাৰ ভিজিট কৰক আমাৰ তেজপুৰত, আমি ভাবিছোঁ নিশ্চয় আনন্দিত হ'ব আপোনালোকে। আমি এটা ৰাইজৰ কাৰণে এটা ইউনিক প্ৰডাক্ট আৰু হিচাপত আনিছোঁ, মই ভাবিছোঁ ৰাজ্যৰ সহযোগ আমাৰ কামনা কৰিছোঁ, যাতে তেখেতসকল আহি আমাৰ লগত যোগাযোগ কৰক। আৰু বিভিন্ন ধৰণৰ আমাৰ যি ইউনিক প্ৰডাক্ট আনিছোঁ তেখেত এই সেইটাৰ বিষয়ে ক'বলৈ জানিবলৈ সক্ষম হওক, মই বেছি ইমান ইমান নকওঁ, বেছিকৈ নকওঁ, ইমানেই কৈ মই ভাবিছোঁ আজি মোৰ এইখিনি বস্তু দেখুৱাই পেলাই ৰাজ্যৰ মাজত মানে এটা এডভাৰটাইজ কৰিব বিচাৰোঁ, যাতে আপোনাৰ ৰাইজে আমাৰ লগত উপস্থিত হৈ এইকেইটা বস্তু চাওক, ইউনিক প্ৰডাক্টকেইটা চাওক আৰু আগলৈ নিজৰ ঘৰলৈ লৈ যাওক বুলি মই তেখেতসকলক অনুৰোধ জনাম। ধন্যবাদ। ব্যৱসায় প্ৰতিষ্ঠিত
ব্যবসায় দুটা চানচিটি হয় আৰু তেখেতৰ তেখেতসকলৰ শ্ব'ৰুম আছে। এতিয়া কথাটো হ'ল তেখেতসকলক যোগাযোগ কৰিবৰ কাৰণে তেখেতৰ নাম্বাৰ বা হেৰি কণ্টেক্ট নাম্বাৰ কি আছে? 9864892904 আৰু আমাৰ সঞ্জয় ত্ৰুটি কোনোবা যদি আহে তাক আৰু অলপ ডিছকাউণ্ট কৰা হ'ব। আৰু ইয়াৰ তেখেতে মুখেৰে কৈ দিলে আৰু ইয়াৰ আপোনাৰ মই ডেছক্ৰিপশ্যনত ইয়াৰ নম্বৰটো আৰু এড্ৰেছটো মই আপোনাক দি দিম, আপোনালোকে চাব।